চীনাবাদাম তেলৰ ব্যৱহাৰ দ্ৰুতগতিত বৃদ্ধি পাইছে আৰু নিফটেম হৈছে চীনাবাদাম তেল ব্যৱহাৰৰ এক বিশেষ ঔদ্যোগিক উদ্যোগ। প্ৰথমে কেঁচা সামগ্ৰীৰ বিষয়ে জানো আহক। আপোনাক কেৱল কেঁচা সামগ্ৰী হিচাপে চীনাবাদামৰ প্ৰয়োজন হ'ব। আৰু এই চীনাবাদামবোৰ প্ৰক্ৰিয়া কৰিবলৈ আপোনাক প্ৰয়োজন হ'ব লগা যন্ত্ৰবোৰ হৈছে ভাইব্ৰেটিং প্ৰি ক্লিনাৰ, ছিড ৱাশ্বিং মেচিন, হট ড্ৰায়াৰ, কুকিং ভেচেল, অইল এক্সপেলাৰ, অইল ফিল্টাৰ, বটল ফিলিং মেচিন আৰু কেপিং মেচিন, বটল লেবেলিং মেচিন। তাৰ লগতে আপোনাক কিছুমান সঁজুলি প্ৰয়োজন হ'ব, যেনে আনলোডিং বিন, ষ্টোৰেজ টেংক। আমি যন্ত্ৰবোৰৰ বিষয়ে তথ্য পাইছিলোঁ, কিন্তু এতিয়া আমি এই যন্ত্ৰবোৰে কেনেদৰে কাম কৰে সেই বিষয়ে কথা পাতিম। চীনাবাদাম তেল তৈয়াৰ কৰাৰ প্ৰক্ৰিয়াকৰণ। চীনাবাদাম বজাৰৰ পৰা ক্ৰয় কৰি অনা হয় আৰু মিলিং প্ৰকল্পত লোড কৰা হয়। চীনাবাদামবোৰ এলিভেটৰৰ সহায়ত ভাইব্ৰেটিং কৰা প্ৰি ক্লিনাৰ যন্ত্ৰলৈ স্থানান্তৰ কৰা হয়। যাৰ সহায়ত লেতেৰা, ধূলি আৰু অন্যান্য অবাঞ্চিত কণা যেনে পাত, শিল আদি আঁতৰ কৰা আৰু পৰিষ্কাৰ কৰা হয়। এই পদক্ষেপৰ পিছত চীনাবাদাম ডিকেটৰলৈ স্থানান্তৰ কৰা হয়। চীনাবাদামৰ পৰা টু আঁতৰ কৰা হয় আৰু আপোনাৰ চীনাবাদাম তেল তৈয়াৰ কৰিবলৈ সাজু হয়। প্ৰথমতে আপুনি ইয়াক ছিড ৱাশ্বিং মেচিনত ধুব লাগিব আৰু গৰম এয়াৰ ড্ৰায়াৰে শুকুৱাব লাগিব। তাৰ পাছত এক সমৰ্পিত উষ্ণতাত ৰন্ধা পাত্ৰত চীনাবাদাম ৰন্ধা হয়। ৰন্ধাৰ পিছত ইয়াক অইল এক্সপেলাৰ মেচিনলৈ স্থানান্তৰ কৰা হয় আৰু তেল এক্সট্ৰেক্ট কৰাৰ পিছত তেল ফিল্টাৰ কৰা হয় আৰু ফিল্টাৰটো ফিল্টাৰেশ্যন মেচিন এটাৰে কৰা হয়। তাৰ পাছত এটা ফিলিং আৰু কেপিং মেচিনৰ সহায়ত আপুনি এই বটলবোৰ পূৰণ কৰিব পাৰে আৰু সেইবোৰত এটা টেগ আৰু লেবেল লগাব পাৰে আৰু এইবোৰ বজাৰলৈ যোগান ধৰিব পাৰে। চীনাবাদাম তেল কল এটা আৰম্ভ কৰিবলৈ আপোনাক 4,000-5,000 বৰ্গ ফুট ভূমিৰ প্ৰয়োজন হ'ব। এই ক্ষেত্ৰত আপুনি সহজে আপোনাৰ যন্ত্ৰ বহুৱাব পাৰে আৰু আপোনাৰ তেল কল আৰম্ভ কৰিব পাৰে। এটা সৰু আকাৰৰ মিনি তেল প্ৰকল্প আৰম্ভ কৰিবলৈ আপোনাক প্ৰায় 1,500 বৰ্গ ফুট ভূমিৰ প্ৰয়োজন হ'ব। অট'মেটিক চীনাবাদাম তেল প্ৰকল্প এটা চলাবলৈ আপোনাক প্ৰায় 15 কিলোৱাট বিদ্যুতৰ লোডৰ প্ৰয়োজন হ'ব। আনহাতে মিনি অইল প্লাণ্টৰ বাবে আপোনাক প্ৰায় 7 কিলোৱাট বিদ্যুৎ লোডৰ প্ৰয়োজন হ'ব। জনশক্তি। এই ব্যৱসায়টো আৰম্ভ কৰিবলৈ আপোনাক 4-5 জন জনশক্তিৰ প্ৰয়োজন হ'ব, য'ত 2 জন দক্ষ আৰু 3 জন অদক্ষ শ্ৰমিক অন্তৰ্ভুক্ত হ'ব। এতিয়া আহক আমি এই ব্যৱসায় আৰম্ভ কৰিবলৈ কিমান বিনিয়োগৰ প্ৰয়োজন হ'ব সেই বিষয়ে কথা পাতোঁ। আপুনি এই ব্যৱসায়টো 2টা স্তৰত আৰম্ভ কৰিব পাৰে। স্বয়ংক্ৰিয় উদ্যোগ এটা আৰম্ভ কৰিবলৈ প্ৰায় 13 লাখ টকা আৰু কাৰ্যকৰী মূলধন অন্তৰ্ভুক্ত কৰাৰ পিছত আপুনি 20-25 লাখ টকাৰে এই ব্যৱসায় আৰম্ভ কৰিব পাৰে। যদি আপুনি এটা মিনি তেল উদ্যোগ আৰম্ভ কৰিব বিচাৰে তেন্তে অৰ্ধ স্বয়ংক্ৰিয় যন্ত্ৰ ব্যয় হ'ব প্ৰায় 5.5 লাখ টকা আৰু কাৰ্যকৰী মূলধন অন্তৰ্ভুক্ত কৰাৰ পিছত আপোনাক প্ৰায় বিনিয়োগৰ প্ৰয়োজন হ'ব 10-11 লাখ টকা। স্বয়ংক্ৰিয় উদ্যোগৰ লাভজনকতাৰ বিষয়ে ক'বলৈ গ'লে আপুনি 1 ঘণ্টাত প্ৰায় 300 কিলোগ্ৰাম চীনাবাদাম প্ৰক্ৰিয়া কৰিব পাৰে। আনহাতে এটা মিনি অইল প্লাণ্টত আপুনি 1 ঘণ্টাত প্ৰায় 100 কিলোগ্ৰাম চীনাবাদাম তেল প্ৰক্ৰিয়া কৰিব পাৰে। আমি প্ৰতি লিটাৰত 15%-20% মুঠ মাৰ্জিন উপাৰ্জন কৰিব পাৰোঁ আৰু তেল আহৰণৰ পিছত বাকী থকা উপ সামগ্ৰীবোৰো প্ৰয়োজনীয়তা অনুসৰি বজাৰত বিক্ৰী কৰিব পাৰি। ইয়াৰ অৰ্থ হৈছে আপুনি এই ব্যৱসায়ৰ পৰা ভাল লাভ উপাৰ্জন কৰিব পাৰে। এতিয়া আমি মাৰ্কেটিঙৰ বিষয়ে কওঁ আহক। আপুনি চীনাবাদাম তেল কলৰ ব্যৱসায়ৰ বাবে অনলাইন মাৰ্কেটিং কৰা উচিত আৰু ইয়াৰ সৈতে আপুনি মাৰ্কেটিঙৰ বাবে আপোনাৰ তালিকাত গ্ৰচাৰী দোকানো যোগ দিব পাৰে। আৰু যদি আপুনি ৰপ্তানি কৰিব বিচাৰে তেন্তে ইউৰোপ, অষ্ট্ৰেলিয়া আৰু আমেৰিকা উৎকৃষ্ট বিকল্প হ'ব।
এই ব্যৱসায় আৰম্ভ কৰিবৰ বাবে আপোনাক কেইখনমান গুৰুত্বপূৰ্ণ অনুজ্ঞাপত্ৰ প্ৰয়োজন হ'ব। যেনে FSSAI, GST, উদ্যোগ, আধাৰ আৰু ৰাজ্যিক প্ৰদূষণৰ NOC কিছুমান স্থানৰ বাবে। PMFME আঁচনিৰ অধীনত তেওঁলোকৰ উদ্যোগৰ প্ৰচাৰৰ বাবে পৰিকল্পনা কৰা ক্ষুদ্ৰ খাদ্য প্ৰক্ৰিয়াকৰণ উদ্যোগবোৰে প্ৰকল্প ব্যয়ৰ 35% হাৰত ক্ৰেডিট লিংক মূলধন ৰাজ সাহায্য লাভ কৰিব পাৰে। সৰ্বাধিক ৰাজ সাহায্য প্ৰতিটো উদ্যোগত 10,00,000 টকালৈকে হ'ব পাৰে। হিতাধিকাৰীৰ অৱদান নিম্নতম 10% হ'ব লাগে আৰু বাকী পৰিমাণটো বেংকৰ পৰা ঋণ দিব লাগে। আঁচনিখনে সমগ্ৰ মূল্য শৃংখলাটোত 35% ক্ৰেডিট লিংক অনুদানৰ সৈতে সহায় আগবঢ়াব। মূলধন বিনিয়োগৰ বাবে FPO SHG হ'ল উৎপাদক সমবায়।